এই মুহূৰ্তত অসম জুৰি দৰ্শকসকলক দিবলৈ লৈছো এটা গুৰুত্বপূৰ্ণ খবৰ। বিদ্ৰোহী সংগঠন দমনৰ ক্ষেত্ৰত আন এক উল্লেখযোগ্য সফলতা অৰ্জন কৰিবলৈ সক্ষম হৈছে কাৰ্বি আংলং জিলা আৰক্ষী। উল্লেখযোগ্য যে বৃহস্পতিবাৰে বিয়লি বকলিয়াঘাট আৰক্ষী থানাৰ অন্তৰ্গত ঠেকেৰাজান নামৰ অতি দুৰ্গম অঞ্চলৰ পৰা গ্ৰেপ্তাৰ কৰে পিপলছ ডেমক্ৰেটিক কাউন্সিল অফ কাৰ্বি লংৰি চমুকৈ PDCK নামৰ নিষিদ্ধ উগ্ৰপন্থী সংগঠনটোৰ স্বয়ম্ভূ সাধাৰণ সম্পাদক সঞ্জীৱ ফাংচু ওৰফে নংমে টুংজাঙক। কাৰ্বি আংলং জিলা আৰক্ষী অধীক্ষকে বৃহস্পতিবাৰে এক প্ৰেছ বিবৃতিৰ জৰিয়তে এই কথা সদৰি কৰে। ধৃত PDCKৰ সাধাৰণ সম্পাদকজনৰ পৰা এটা 7.65 পিষ্টল, চাৰি যায় সজীৱ গুলি, ভালেমান ধন, দাবী পত্ৰ আৰু বহুতো আপত্তিজনক নথি পত্ৰ উদ্ধাৰ কৰে আৰক্ষীয়ে। উল্লেখযোগ্য যে এক গোপন সূত্ৰৰ ভিত্তিত জিলা উপ আৰক্ষী অধীক্ষক নাহিদ কৰিশ্মা, ডিফু সদৰ আৰক্ষী থানাৰ উপ পৰিদৰ্শক অকন তেৰণ আৰু বকলিয়াঘাট আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া মঞ্জিত তেৰাঙৰ নেতৃত্বত চলিছিল এই অভিযান। সংগঠনটোৰ শীৰ্ষ কেডাৰগৰাকীৰ গ্ৰেপ্তাৰত PDCKৰ বৃহৎ ক্ষতি সাধন হোৱা বুলি বিবেচিত হৈছে পাহাৰীয়া জিলা কাৰ্বি আংলঙত। কাৰ্বি আংলঙৰ পৰা ৰবীন বৰুৱাৰ ৰিপৰ্ট, অসম টুডে'।